আপোনাৰ এটা গোটা ফুলকবি লৈছো এতিয়া আৰু ফাইনালি এয়া মোৰ পকৰা ৰেডি হৈ গ'ল কৃষ্ণ টেষ্টি হেল্ল' এভৰিৱান কি খবৰ আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভালেই সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টোত মই আপোনালোকলৈ এটা ৰেচিপি আগবঢ়াম বুলি ভাবিছোঁ ৰেচিপি মানে আপোনাৰ বেলেগ একো নহয় মই আজি আপোনাৰ ফুলকবি দি কিদৰে পকৰি বনোৱা হয় সেইটোকে দেখাম বুলি ভাবিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাই যাব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু এতিয়া বলকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনাৰ ফুলকবি দি পকৰি বনাবৰ বাবে মই প্ৰথমতে আপোনাৰ এটা গোটা ফুলকবি লৈছোঁ এতিয়া ফুলকবিটো মই ধুনীয়াকৈ সৰু সৰুকৈ কাটিম আপোনালোকক দেখাই আছোঁ গতিকে আপোনালোকে চাই থাকক আপোনাৰ প্ৰথমতে ফুলকবিটো ঠাৰিবোৰ ধুনীয়াকৈ ছিঙি ল'ব আৰু আপোনাৰ ফাৰ্ষ্টতে ফুলকবিটো আপোনাৰ সাইডৰ এবোৰটো গুচাই দিলে আপোনালোকে দেখিলে এতিয়া মই ফুলকবিটো আপোনাৰ সৰু সৰুকৈ কাটিম এতিয়া আপোনাৰ ফুলকবিবোৰ ধুনীয়াকৈ আপোনাৰ এটা এটাকৈ এৰুৱাই লৈছোঁ এইবোৰ আপোনালোকে ফুলকবিবোৰ ধুনীয়াকৈ এনেকৈ সৰু সৰুকৈ টুকুৰা টুকুৰ কৰি ল'ব এইটো বহুত ডাঙৰ হৈ আছে গতিকে মই এইটো আপোনাৰ অকণমান সৰু কৰি লওঁ ডাঙৰ হৈ থাকিলে আপোনাৰ যিহেতু নিসিজিব আৰু মাজত বেচনবোৰ ভালদৰে নালাগিব গতিকে এইবোৰ সৰু সৰু কৰি লৈছোঁ আৰু এয়া দেখিলে আপোনালোকে মোৰ ফুলকবিবোৰ মই ধুনীয়াকৈ সৰু সৰুকৈ মানে নিজৰ সাইজ মানে নিজক যিমান সাইজত বনাম বুলি লৈছোঁ সিমানটো সাইজত মই কাটি লৈছোঁ গোটেইগাল এতিয়া মই আপোনাৰ এই ফুলকবিখিনি অলপ টাইমৰ কাৰণে মই আপোনাৰ নিমখ পানীত ডুবাই থম যিহেতু আপোনাৰ বজাৰৰ পৰা কিনি অনা হৈছে ভালদৰে ধোৱাও হোৱা নাই গতিকে অলপ দেৰি নিমখ পানীত ডুবাই থ'লে আপোনাৰ কিবা বীজাণু থাকিলে বীজাণুবোৰ নাইকিয়া হৈ যাব গতিকে মই অলপ টাইম নিমখ পানীত ডুবাই ৰাখিমগৈ আৰু এতিয়া ফুলকবিখিনি আপোনাৰ গোটেইখিনি মই এয়া নিমখ পানীত ডুবাই ৰাখিছোঁ আপোনালোকে ফুলকবিখিনি কটাৰ পিছত এনেদৰে প্ৰায় 5 মিনিট বা 10 মিনিটমান নিমখ পানীত তিয়াই ৰাখিব এয়া মই নিমখ পানীত আপোনাৰ তিয়াই ৰাখিছোঁ মোৰ আপোনাৰ তিয়াই ৰখা প্ৰায় 10 মিনিটমান হ'ল এতিয়া মই ফুলকবিখিনি ইয়াৰ পৰা ধুনীয়াকৈ উঠাই পিনি আপোনাৰ মই বইল কৰিমগৈ বহুতে আপোনাৰ বেলেগ বেলেগ ধৰণে বনায় মই আপোনাৰ ফুলকবিটো বইল কৰি পিনি পকৰি বনাম গতিকে এতিয়া মই আপোনাৰ ফুলকবিখিনি ফাৰ্ষ্টত বইল কৰি লওঁগৈ মই এয়া আপোনালোকে দেখিছে ফুলকবিখিনি ধুনীয়াকৈ টুকি ল'লোঁ টুকি পিনি এতিয়া মই আপোনাৰ বইল কৰিম এয়া গোটেইবোৰ এয়া পানী দি থোৱা আছে পানীটো আপোনাৰ অলপ গৰম হৈ ল'ব দিছোঁ গৰম হোৱাৰ পিছত আপোনাৰ ইয়াত ফুলকবিখিনি যিখিনি আপোনাৰ কাটি থোৱা আছিলে সকলোখিনি দি দিম দি দিয়াৰ পিছত অকণমান ইয়াত নিমখ দি দিম নিমখ দি দিলে আপোনাৰ ফুলকবিৰ মাজত যিহেতু নিমখটো সোমাই যাব তেতিয়া আপোনাৰ পকৰিটো বনাওঁতে মানে সুবিধা হ'ব নিমখ দি পিনি অকণমান লৰাই পিনি আপোনাৰ ধুনীয়াকৈ ঢাকনাখন লগাই দিব যিহেতু আপোনাৰ ঢাকনাখন লগালে অকণমান সোনকালে সিজিব মই আপোনাৰ ঢাকনা লগাই পিনি আপোনাৰ এয়া ফুলকবিখিনি পূৰা বইল হোৱালৈকে উতলালৈকে এনেদৰে ৰাখিম আৰু আপোনাৰ পকৰা বনাবৰ বাবে যেহেতু আপোনাৰ এটা মিশ্ৰণৰ দৰকাৰ হ'ব গতিকে মই এতিয়া আপোনাৰ মিশ্ৰণটো বনাই লওঁ মিশ্ৰণটোত আপোনাৰ মই এইটো বেচন দি বনাম এইটো বেচন মই আনি থোৱা আছে আৰু এইফালে আপোনাৰ বেকিং পাউডাৰ পিঁয়াজ আৰু এইফালে জলকীয়া আৰু লাই শাক আৰু এইফালে আপোনাৰ মছলা আছে গতিকে মই প্ৰথমতে আপোনাৰ মিশ্ৰণটো তৈয়াৰ কৰি লওঁ তাৰপিছত যিহেতু আপোনাৰ মিশ্ৰণটো তৈয়াৰ হোৱালৈকে ফুলকবিখিনিও প্ৰায় আপোনাৰ বইল হ'বগৈ গতিকে এতিয়া মই আপোনালোকক মিশ্ৰণটো ধুনীয়াকৈ বনাই দেখাই আছোঁ আৰু এইফালে মই আপোনাৰ বেচনটো ধুনীয়াকৈ উলিয়াই লৈছোঁ যিমান দিম বেচনটো উলিয়াই হৈ গ'ল আৰু এইফালে আপোনাৰ নিজৰ সোৱাদ অনুসৰি নিমখ দিব আৰু অলপ হালধি দি দিব কালাৰটোৰ কাৰণে আৰু এইফালে আপোনালোকৰ মছলা দিব মছলা মোৰ আপোনাৰ ৰেড চিলি জিৰা সব মিক্স কৰি থোৱা আছে আমাৰ গতিকে মই ইয়াৰ পৰা অলপ দি দিছোঁ বেকিং পাউডাৰ অলপ দি দিব বেকিংটো অলপ বেছি দিলে আপোনাৰ ফুলে মই সেইকাৰণে অকণমান বেছিকৈ দিওঁ বেকিংটো এয়া আৰু নেক্সট আপোনালোকে জলকীয়া যোনে যিমান খায় আৰু তাৰপিছত আহি গ'ল লাই শাক নিদিওঁ বুলিলে নিদিব পাৰে মোৰ ওচৰত আপোনাৰ ধনিয়া আৰু বেলেগ শাক যিহেতু নাই গতিকে মই লাই শাক আছিলে বাবে লাই শাককে দি দিলোঁ আপোনাৰ শাক দিলে অকণমান পকৰিটো বেছি ভাল হয় সেইবাবে আপোনাৰ শাকটো দি দিছোঁ আৰু লাষ্ট আছেগৈ আপোনাৰ পিঁয়াজটো কাটিবলৈ পিঁয়াজটো মই এতিয়া ধুনীয়াকৈ আপোনাৰ কাটি লৈছোঁ এতিয়া আপোনাৰ মোৰ এইটো আপোনাৰ মিশ্ৰণটো তৈয়াৰ হৈ গ'ল এতিয়া মই ধুনীয়াকৈ পানী দি পিনি অলপ টাইম আপোনাৰ 10 মিনিটমানৰ কাৰণে সেমেকাই ৰাখিম মানে হ'ব আৰু এতিয়া পানী দিলোঁ আপোনাৰ আৰু এয়া মোৰ মিশ্ৰণটো তৈয়াৰ হৈ গ'ল এয়া মই বেছি আপোনাৰ ডাঠ কৰা নাই ডাঠ কৰিলে যিহেতু আপোনাৰ মিশ্ৰণটো আপোনাৰ ফুলকবিখিনি বইল ফুলকবিখিনি ইয়াৰ লগত ডুব নাযাব গতিকে মই অলপমান পনীয়াকৈ ৰাখিছোঁ যাতে আমাৰ ফুলকবিখিনিয়ে মানে বেচনখিনিয়ে আপোনাৰ ধুনীয়াকৈ ধৰি ৰাখিব পাৰে ইয়াত ধুনীয়াকৈ হৈ গ'ল আৰু নেক্সট মই আপোনাৰ ফুলকবিখিনি ইফালে বইল হ'লে এতিয়া মই আপোনালোকক লাষ্টত পকৰা কেনেদৰে মানে বনাইছোঁ মানে কেনেদৰে মই ডুবাই পিনি কিদৰে বনাওঁ আপোনালোকক সকলোবোৰ দেখাই দিম এতিয়া আপোনাৰ ফুলকবিখিনি যিহেতু ইয়াতে বইল কৰা হৈ আছিলে গতিকে মই আপোনাৰ ফুলকবিখিনি সিজিছে নাই মানে চাই লওঁ ইফালে ফুলকবি ধুনীয়াকৈ বইল হৈ গ'ল
আৰু এফালে আমাৰ ধুনীয়াকে মিশ্ৰণকেইটা তৈয়াৰ হৈ আছে এফালে আপোনাৰ ফুলকবি বইল ফুলকবি ধুনীয়াকে আপোনাৰ পানীটো শুকালে আৰু এফালে আপোনাৰ যিটো বেচন আছিলে বেচন দি পিনে আপোনাৰ যিটো মিশ্ৰণ বনাইছিলো মিশ্ৰণটো ৰেডি হৈ গ'ল আৰু ইফালে আপোনাৰ তেলো পকিলে আৰু এয়া আপোনাৰ ধুনীয়াকে পকৰি লগত খাবলৈ এফালে চাটনি বনাই আছে এয়া নৰসিংহ পাত আৰু আপোনাৰ পিয়াজ নহৰু আদা দি পিনে ধুনীয়াকে চাটনি বনোৱা হ'ব এতিয়া মই ধুনীয়াকে আপোনাৰ পকৰিটো ফ্ৰাই কৰি লওঁ যিষ্টতে ধুনীয়াকে এনেকে ফুলকবিটো আপোনাৰ বইল ফুলকবিটো ইয়াত এনেদৰে মিলাব ইয়াত ডুবাই পিনি আৰু ফুলকবিটো চাব মানে ধুনীয়াকে আপোনালোকে ইয়াৰ ভিতৰত বেচনটো সোমাব দিব তেতিয়াহে যেটো খাই ভাল লাগিব আৰু এয়া ফাৰ্ষ্টত মই আপোনাৰ এয়া ধুনীয়াকে দি লৈছো এতিয়া এয়া ধুনীয়াকে লৰাই দিম আৰু এয়া ধুনীয়াকে আপোনাৰ পকৰি মানে সিজি আছে আৰু আপোনালোকক একেবাৰে শেষত মানে বনাই কৰি হৈ চাটনি টাটনি হৈ যোৱাৰ পিছত আপোনালোকক মানে টেষ্ট কৰিহে দেখাম আৰু ফাইনেলি এয়া মোৰ পকৰা ৰেডি হৈ গ'ল এফালে দেখিছে ধুনীয়াকে পকৰা হৈ গ'ল আৰু এফালে আপোনাৰ ধুনীয়াকে চাটনি এতিয়া মই টেষ্ট কৰিম আৰু টেষ্ট কৰি পিনি কেনেকুৱা লাগিছে আপোনাক জনা মানে মই টেষ্ট নকৰো মই টেষ্ট কৰিলে মই বনাইছো যেতিয়া ভাল হৈছে বুলিয়ে ক'ম আৰু বেলেগক টেষ্ট কৰিব দিম কেনেকুৱা হৈছে তাহাঁতি টেষ্ট কৰি পিনি ক'ব টেষ্টটো গোটেই বোলে দিয়া নাই টেষ্ট কৰিবলৈহে দিছো এটা প্ৰথমতে এটা টেষ্ট কৰ কেনেকুৱা হৈছে ক ডাঙৰটো নাখাবি সৰু এটা টেষ্ট কৰিলেও হ'ব নাই সৰু ক'ত আছিলো সেইটো টেষ্ট কৰি ল ধুনীয়া আছে নাই খাবলৈতো দে একামো মাৰিলে কৈ ল কেনেকুৱা হৈছে ভালেই হৈছে বেয়া নাই ধুনীয়া হৈছে চাটনিটো বেছি ভাল আছে মই বনাইছো চাটনিটো তাই বনাইছিলে কাৰণে বেছি ধুনীয়া হৈছে বুলি কৈছে কিন্তু পকৰাটো আপোনাৰ এয়া চাওক ধুনীয়া হৈছে তাৰপিছত মই এটা ধুনীয়াকৈ আইতাক টেষ্ট কৰিবলৈ দিওঁ আইতাই টেষ্ট কৰি পিনি ক'ব কেনেকুৱা হৈছে জ্বলা নহয় ঘৰৰ যিহেতু হেড এগৰাকী আৰু কৃষ্ণ অঁ খাই পেলাই ক কেনেকুৱা লাগিছে চাটনি নালাগে বডি জ্বলা আছে ধুনীয়া নে মজা আৰু এইফালে মায়ে এটা টেষ্ট কৰি পিনি কয় কেনেকুৱা লাগিছে আৰু এইগৰাকীও এটা দি দিছো ধুনীয়াকে কেনেকুৱা টেষ্টি দেই ধুনীয়াকে টেষ্ট কৰি পিনি ক'লে মানে ময়ো আপোনাৰ প্ৰথমবাৰৰ বাবেহে বনাইছো এবাৰ খাবলৈ ভালে হৈছে ধুনীয়া আছে না জানে মই কৈছো বইল কৰি ল মই জানো মাক মই শিকাইছো তুমি শিকোৱা নাই মোক মই শিকাইছো তই কৈছ মায়ে কেনেকে জানিলা বইল কৰি ল'ব লাগে ভাগে বনোৱা নেকি মই কৈছো নবনালেও এদিন নহয় কেঁচেক লাগিব মই মানে এবাৰ বেলেগত বনোৱা খাইছিলো সেইকাৰণে মই আজি নিজে ধুনীয়াকে বনাই চাইছো আৰু এতিয়া চবকে এটা মানে চবকে ভাগ কৰি পিনি দিওঁগে আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই